তেওক মই জানুয়ারিত লগ পাইছো জানুয়ারিত তেও আপোনাৰ 24 তারিখ 24 তারিখৰ পৰা তেও ফার্স্ট ট্রেনিং কৰিছে মোৰ লগত মিৰ বৰ্থডে দিনা হতে জিমত আহোতে বিশালে ফৰ 5 মিনিটৰ কাৰণে তেও নিবলে আহিছিলে জিমৰ পৰা তো তিকিয়াই মই ফার্স্ট টাইম তেওক দেখিছো তাৰ বাদে মই আজি লৈকে তেওক লগ পোৱা নাই সুমিক লগ পোৱাৰ পিছত মই তাৰ্কিক তাক লগ পোৱা নাই তাৰ্কিক তাক মই পাৰ্সনেলি লগ পাইছিলোঁ 2019ত মোৰ এংগেজমেণ্টত তেওঁ ফটোগ্ৰাফি কৰিছিলে এতিয়া বিশাল ফুকনে মোক কোনোদিনা পইচা দিয়া নাই আপুনি বিশাল ফুকনৰ ট্ৰানজেকশ্যন হিষ্ট্ৰী বা মোৰ ট্ৰানজেকশ্যন হিষ্ট্ৰী চেক কৰিলে গম পাব মোক পইচা দিছে সুমিয়ে নমস্কাৰ মই ভাস্কৰজ্যোতি শইকীয়া নিউজ18 অসম নৰ্থ ইষ্টৰ ডিজিটেল সম্প্ৰচাৰলৈ আপোনাক স্বাগতম জনাইছোঁ সামাজিক মাধ্যম আৰু সংবাদ মাধ্যমত চৰ্চাত আছে সুমি বৰা সুমি বৰাই এগৰাকী ব্যক্তিগত প্ৰশিক্ষকৰ ওচৰত তেওঁ জিম চৰ্চা কৰিছিল শৰীৰ চৰ্চা কৰিছিল তেওঁ মোৰ সৈতে আছে বাইদেউ আপোনাক স্বাগতম জনাইছোঁ প্ৰথমে সুমি বৰা চৰ্চাত আছে সংবাদ মাধ্যমে হওক বা সামাজিক মাধ্যমত চৰ্চাত আছে ইতিমধ্যে আপুনি চাগে খবৰটো লাভ কৰিছে কেতিয়াৰ পৰা সুমি বৰাৰ লগত আপোনাৰ কেতিয়াৰ পৰা জান চিনাকি আছিল চা চিনাকি আছিল প্ৰথমে কেনেকেদৰে আৰম্ভ হৈছিল তেওঁক মই জানুৱাৰীত লগ পাইছোঁ জানুৱাৰীত তেওঁ আপোনাৰ 24 তাৰিখৰ পৰা তেওঁ ফাৰ্ষ্ট ট্ৰেইনিং কৰিছে মোৰ লগত বিহুৰ আগত তেওঁ জানুৱাৰী বিহুৰ আগত তেওঁ মোক কণ্টেক্ট কৰিছিলে যে মোৰ এখন মুভি এখনৰ কাৰণে মোক ৱেইট লছ কৰিব লাগে চ' তোমাক ছাজেষ্ট কৰিছে চ' মই তোমাৰ তাতে আহি আছোঁ ট্ৰেইনিঙৰ কাৰণে খীণাই দিব লাগে তো তেওঁৰ 10 কেজি এটা মোক খীণাবলৈ মোক টাৰ্গেট দিছিলে তো আপোনাৰ সেই তেতিয়াই জানুৱাৰীতে তেওঁক মই ফাৰ্ষ্ট লগ পোৱা কাৰোবাৰ ৰিকমেণ্ডেশ্যনত তেওঁ আহিছিল নেকি একদম শইকীয়াই তেওঁ ৰিকমেণ্ড কৰিছিলে তেওঁ কৈছিলে যে মোৰ মুভি এখনৰ কাৰণে মানে মোৰ হিৰোইনজনীক খীণাই দিব লাগে চ' মই তোমাক ৰেফাৰ কৰিছোঁ তুমি অলপমান চাই দিবা সেইটোৱে কৈছিলে হয় তেওঁ যিহেতু জানুৱাৰী মাহতেই অহা বুলি তেওঁ ইতিমধ্যে মন্তব্য কৰিছে আৰু যিহেতু চৰ্চাত আছে যে সুমি বৰাক যি তেওঁ পাতি লোৱা ভায়েক বিশাল ফুকনে জিমৰ যিমানখিনি টকা খৰচ হৈছিল 50,000 টকা খৰচ হোৱা বুলি প্ৰতিমাহে তেওঁ বিশাল ফুকনে দিয়া বুলি এটা কথা ওলাইছিল আপোনাৰ পৰা সেইটো জানিব বিচাৰিম কিমান দূৰ সত্য সেইটো কথা যিহেতু বিশাল ফুকনৰ কথা সাঙুৰ খাইছে সুমি বৰাৰ কথা সাঙুৰ খাইছে আপোনাৰ কথা সাঙুৰ খাইছে 50,000 টকা আপোনাক প্ৰতিমাহে দিয়ে বুলি কিমান দূৰ সঁচা কি ক'ব বিচাৰিব এতিয়া বিশাল ফুকনে মোক কোনোদিনা পইচা দিয়া নাই আপুনি বিশাল ফুকনৰ ট্ৰানজেকশ্যন হিষ্ট্ৰী বা মোৰ ট্ৰানজেকশ্যন হিষ্ট্ৰী চেক কৰিলে গম পাব মোক পইচা দিছে সুমিয়ে ট্ৰেইনিং কৰাৰ বিনিময়ত মোক পইচা দিছে মই এক্সাৰচাইজ কৰাওঁ ডায়েট দিছোঁ বা ছাপ্লিমেণ্ট তেওঁ লৈছে সেই হিচাপে তেওঁ মোক পইচা দিছে আৰু পইচা মই আজিলৈকে তেওঁৰ পৰা কেছ হোৱা নাই ডাইৰেক্ট গুগল পে' কৰিছে আৰু গুগল পে'ৰ ষ্টেটমেণ্ট মোৰ লগত আছে চ' মই গুগল পে'ৰ ষ্টেটমেণ্ট দেখাব পাৰোঁ গোটেইখিনি যদি বিচাৰে কোনোবাই কেতিয়াবা তো এইটো মিছা কথা যে বিশালে মোক পইচা দিছে আৰু মই বিশালক মই পাৰ্চনেলি মই নাজানোৱে মই বিশালক লগেই পোৱা নাছিলোঁ জাষ্ট মই তাইৰ সুমিৰ বাৰ্থডে দিনাখন তেওঁ জিমত আহোঁতে বিশালে ফৰ 5 মিনিটছৰ কাৰণে তেওঁক নিবলৈ আহিছিলে জিমৰ পৰা তো তেতিয়াই মই ফাৰ্ষ্ট টাইম তেওঁক দেখিছোঁ তাৰ বাদে মই আজিলৈকে তেওঁক লগ পোৱা নাই সুমিৰ বাৰ্থডে দিনাখনে আপুনি তেওঁক প্ৰথমে লগ পাইছিল কথা বতৰা হৈছিল নে সেইদিনাখন কথা বতৰা প্ৰথম দিনাখন যেতিয়া লগ পাইছোঁ তেওঁ জাষ্ট নিব আহিছে নিব আহোঁতে সুমিয়ে তেতিয়া আমাৰ জিমৰ আমি চব ষ্টাফ আছে ষ্টাফৰ মাজত মানে তেওঁ কৈছে যে মোৰ ভাইটি হয় বাছ ডেটছ ইট সেইটোৱে কৈছে তাৰপিছত আৰু এটা কথা সুধিব বিচাৰিম যিহেতু তেওঁ 50,000 টকা দিয়াৰ কথা ইতিমধ্যে ওলাইছে তেওঁ ইতিমধ্যে কথাটো ব্যক্ত কৰিছে নিউজ18 অসম নৰ্থ ইষ্টৰ আগতে আৰু এটা কথা সুধিম যিহেতু ট্ৰেডিঙৰ কাৰণে তেওঁলোকৰ এনে বৰ্তমান এনেকুৱা ধৰণৰ পৰিস্থিতিৰ সৃষ্টি হৈছে আপোনাক কেতিয়াবা ট্ৰেডিঙৰ কথা কৈছিল নেকি কোনোদিনা মোক ট্ৰেডিঙৰ কথা কোৱা নাই আৰু আপোনাৰ যেতিয়ালৈকে মই ট্ৰেইনিং কৰাইছোঁ 1 ঘণ্টাই মই ট্ৰেইনিং কৰাওঁ সেইটো টাইমত মোৰ বেলেগ ক্লায়েণ্টো চলি থাকে সেই ক্লায়েণ্টৰ লগত মই মিলি একেলগে ট্ৰেইনিং কৰোঁ তো সেইটোৰ মাজত তেওঁ কোনোদিনা কিন্তু মানে এইটো ধৰণৰ কথা মোক কোনোদিনা মানে এপ্ৰ'চ কৰা নাছিলে এক্সাৰচাইজ কৰে গুচি যায় আৰু এক্সাৰচাইজ কৰে গুচি যায় তাৰ মাজতে ধৰক 2 এটা মোৰ লগত ৰীল বনায় ভিডিঅ' বনায় তাৰ বাদে তেওঁৰ কোনো ধৰণৰ পাৰ্চনেল ব্যক্তিগত লাইফৰ লগত মই জড়িত নাই বা তেওঁৰ লগত পাৰ্টি চাৰ্টি এইবিলাক ৰিলেটেড মোৰ মানে তেওঁৰ বাৰ্থডে হওক বা কিবা হওক তেওঁৰ লগত ট্ৰেভেল কৰা এইবিলাক মোৰ তেওঁৰ লগত একো লিংক আপ নাই তেওঁৰ যিখিনি মোৰ তাইৰ লগত কমিউনিকেশ্যন হয় বা কথা বতৰা হয় জিম ৰিলেটেড হয় ডায়েট ৰিলেটেড হয় খানা ৰিলেটেড হয় আৰু আপোনাৰ সেই 1 ঘণ্টাই জিমৰ 1 ঘণ্টাই আপুনি লগ পাইছিল নে আৰু যিহেতু তাৰ্কিক বৰুৱাৰ কথা ইতিমধ্যে তাৰ্কিক দাক মই সুমিক লগ পোৱাৰ পিছত মই তাৰ্কিক দাক লগ পোৱা নাই তাৰ্কিক দাক মই পাৰ্চনেলি লগ পাইছিলোঁ 2019ত মোৰ এংগেজমেণ্টত তেওঁ ফটোগ্ৰাফি কৰিছিলে তেতিয়াই লগ পোৱা মই তাৰপিছত মই তেওঁক কেতিয়াও লগ পোৱা নাই আৰু সুমিত থ্ৰুৰে মই কেতিয়াও লগ পোৱা নাই আপোনালোকে যেতিয়া কথা বতৰা পাতিছিল কোনোদিনে তেওঁ এনেকুৱা ধৰণৰ ট্ৰেডিঙৰ কথা বা লগৰ কোনোবা সোমাইছে বা কোনোবা ট্ৰেডিঙৰ কাৰণে তেওঁ মনাইছে তেনেকুৱা ধৰণৰ কথা তেওঁ কোনোদিনে কোৱা নাই সেইটো কথা একোৱে কোৱা নাই আচলতে যিহেতু তেওঁ ইয়াতে জিম কৰিবলৈ আহিছিল বা শৰীৰ চৰ্চা কৰিবলৈ আহিছিল ইতিমধ্যে তেওঁ কৈছে যে শৰীৰ চৰ্চাৰ কাৰণে সকলোবিলাক কথা শৰীৰ চৰ্চাৰ ওপৰতে চলিছিল আন কেনেকুৱা কেনেকুৱা ধৰণৰ কেতিয়াবা ইয়াতে ৰীলৰ কথা আপুনি ইতিমধ্যে কৈছে প্ৰমোশ্যনৰ কথা আহি পৰিছে আপোনাৰ জিমৰ প্ৰমোশ্যনো তেওঁ ইতিমধ্যে কৰিছিল কেনেকুৱা ক্ষেত্ৰত তেনেকুৱা
মানে জিমৰ প্ৰমোশ্যন মানে কি চাওক, মোৰ অকলে তেওঁ বুলি নহয়, বাকী মোৰ যিমান ক্লায়েণ্ট আছে আপোনালোকে মোৰ ছ'চিয়েল মিডিয়া একাউণ্টটো চালে গম পাব, মই চব ক্লায়েণ্টৰ লগতে ৰীল বনাওঁ, অকল তেওঁ বুলি নহয়। আৰু এটা বস্তু কি, যিহেতু তেওঁ মানে এখন অসমীয়া চলচ্চিত্ৰ ইণ্ডাষ্ট্ৰীৰ লগত জড়িত, চব মানুহে চাওক মোৰ এইটো কৰ্ম হয়, এক্সাৰচাইজ শিকোৱা, এক্সাৰচাইজ কৰোৱা, এইটো মোৰ কৰ্মস্থান হয়। চ' ময়ো বিচাৰোঁ যে মোৰ কৰ্মৰ যিখিনি জাগা, এই জাগাখিনি মোৰ জিমটোৰ বিষয়ে যাতে মানুহৰ মুখত মই শুনিব পাওঁ, বেলেগেও জানক, তাৰ ওপৰত মই ক্লায়েণ্ট আহক, আহিলে মোৰ তেতিয়া বেনিফিট, কাৰণ মোৰ এইটো বিজনেছ হয়। তো যেতিয়া তেওঁ ভিডিঅ' কৰে, নট অনলি তেওঁ, বাকীবিলাকে ভিডিঅ' কৰে, কাৰণ মই এলাও কৰোঁ, কাৰণ ময়ো নিজে ভিডিঅ' বনাওঁ, কাৰণ ন যেতিয়াহে মই মোৰ জিমটো প্ৰমোশ্যন হ'ব বা মোৰ বিজনেছত মোৰ লাভ হ'ব, সেইটোৱে। তাৰ বিনিময়ত মই ধৰক মোৰ প্ৰমোশ্যন কৰাৰ বিনিময়ত এইবিলাক একো লেনদেন হয়, এইবিলাক কথা নাই। তেওঁ জাষ্ট এক্সাৰচাইজ কৰিও কৰেও, ভালকৈ কৰে, তেওঁ এক্সাৰচাইজ ভালকৈ কৰে, তাৰ বিনিময়তহে তেওঁ মোক পইচা দিছে, বাছ। ইতিমধ্যে তেওঁ কথাখিনি কৈছে, যিহেতু সুমি বৰাই ইয়াতে আপোনালোকৰ ইয়াতে শৰীৰ চৰ্চা কৰিছিল, সেই সময়ছোৱাত কোন কোন সময়ত তেওঁ বিশেষকৈ আহিছিল, বা কেতিয়ালৈকে তেওঁ শেষৰবাৰ কেতিয়া আহিছিল তেওঁ, বা তেওঁ যেতিয়া ট্ৰেইনিং কৰি আছিল সেই সময়ছোৱাত কোনোবা তেনেকুৱা অভিনেতা অভিনেত্ৰী আহে নেকি আপোনালোকৰ, বা চেলিব্ৰিটি কোনোবা আহে নেকি ইয়াতে একে সময়তে জিম কৰিবলৈ, শৰীৰ চৰ্চা কৰিবলৈ? মানে গোটেইকেইটা চেলিব্ৰিটিৰ টাইমিং শ্লটবিলাক বেলেগ বেলেগ আছিল। অঁ, কেতিয়াবা ধৰক তেওঁ সোমোৱাৰ টাইমত তেওঁৰ ধৰক এক্সিট হৈছে, তেনেকুৱা টাইপত কেতিয়াবা আমনা চামনা হৈ যাব পাৰে, বাট এনে নৰ্মেলি মানে তেওঁৰ টাইম শ্লট মই কোনো চেলিব্ৰিটি ক্লায়েণ্টৰ লগত টাইম শ্লটটো মাৰ্চ নকৰোঁ। তো মানে চব ছেপাৰেট ছেপাৰেটকৈ থাকে, তো সেনেকৈয়ে মই ছেপাৰেটকৈয়ে মই ট্ৰেইনিং কৰাইছিলোঁ। যোনদিনা একেলগে দুজন বা তিনিজন চেলিব্ৰিটি একেলগ লগ হৈছিল, সুমি বৰা যেতিয়া লগ হৈছিল, তেতিয়া এনেকুৱা ধৰণৰ কথা বতৰা চলিছিল নেকি ট্ৰেডিং সম্পৰ্কে? কাৰণ কিয়, গোটেইবোৰ চেলিব্ৰিটিয়ে অলপমান নিজৰ নিজৰ দুনিয়াতে থাকে, তেওঁলোকৰ তেনেকুৱা কনভাৰ্চেশ্যন নহয়, মই আজিলৈকে মই দেখা নাই, কাৰণ কিয় চবেই নিজৰ নিজৰ অলপমান নিজৰ জ'নত থাকি ভাল পায়, অলপ ইণ্টাৰেক্ট কৰিব টান পায়, মই সেইটো দেখিছোঁ, সেইটো কৰা নাই আজিলৈকে। পুনৰবাৰ মই পইচাৰ প্ৰসংগত বা ফিজৰ প্ৰসংগত আহিছোঁ, 50,000 টকা দিয়া বুলি ইতিমধ্যে সকলোতে বিয়পি পৰিছিল, তাৰপিছতে আপুনি কৈছে যে কিমানমান টকা তেওঁ মান্থলি পে'মেণ্ট কৰে বা কেনেকুৱা ধৰণে তেওঁ পে'মেণ্ট কৰিছিল? মোৰ পি টি চাৰ্জ আছিলে 15,000 হা। তো মানুহৰ পেকেজ, আপোনালোকে মোৰ ফিজ, মোৰ ষ্টুডিঅ'ৰ ষ্ট্ৰাকচাৰ আছে, ফিজ ষ্ট্ৰাকচাৰ আছে, চ' ডিফাৰেণ্ট ডিফাৰেণ্ট পেকেজ থাকে। তো তেওঁৰ যিটো পেকেজ আছিলে, তেওঁ পাৰ মান্থ 15,000 পেকেজটো লৈছিলে, তাতে আপোনাৰ জিম ফিজ এক্সট্ৰা, জিম ফিজ এক্সট্ৰা বিকজ কাৰণ কিয়, তেওঁ দুটা জিমতে এক্সাৰচাইজ কৰে, কেতিয়াবা মৰ্ণিঙো আহে, কেতিয়াবা ইভিনিঙো আহে। তো মৰ্ণিং যোনটো জিমত আহে সেইটো কমপ্লিটলি মোৰ নহয়, সেইটো মেনেজমেণ্টত মই থাকোঁ, তো সেইকাৰণে তাৰে তেওঁ ফিজ দিবই লাগিব। আৰু ইয়াতে ইভিনিং যেতিয়া আহে এইটো মোৰ জিম, চ' ইয়াতেতো ফিজ দিবই লাগিব, তো জিম ফিজটো তেওঁৰ ডাবল হৈ যায়। হয়, কিন্তু পিটিৰ কাৰণে মোক 50,000 দিয়া নাই, 15,000 পাৰ মান্থ হিচাপে দিছে। অঁ, কেতিয়াবা এনেকুৱা হৈ যায় তেওঁ এইটো মাহৰ ধৰক ফিজটো একেলগে নেক্সট মাহৰ লগত মিলাই দুই মাহৰ একেলগে কৰি দিয়ে, মেক্সিমাম আপোনালোকে মোৰ গুগল পে' ট্ৰানজেকশ্যনত তেনেকুৱাই পাব, দুমাহৰ মূৰত তেনেকুৱা টাইপৰ পাব, সেইটোৱে। তেওঁ 50,000 টকা দিয়া নাই, এইটো সকলোতে ভুল কৰি লৈছিল। ইতিমধ্যে তেওঁ কৈছে যে 15,000-20,000 টকা তেওঁ পে'মেণ্ট কৰিছিল আপোনাক মান্থলি, বা দুমাহৰ যদি একেলগে হৈছিল 30,000-40,000 টকা পে'মেণ্ট কৰিছিল। তাৰপিছত আৰু আপোনাক আৰু এটা কথা সুধিব বিচাৰিম, যিহেতু তেওঁলোকৰ এনেদৰে সম্পৰ্ক আছিল, জিম সম্পৰ্কীয় সম্পৰ্ক আছিল, আন ব্যক্তিগত কাৰণত বেলেগকৈ কেতিয়াবা লগ পাইছিল নেকি বাহিৰত তেওঁৰ লগত এনেকুৱা ধৰণৰ কথা বতৰা কিবা? এতিয়া চাওক, তেওঁ ছ'চিয়েল মিডিয়াত খুবেই এক্টিভ, আৰু লগতে ময়ো খুবেই এক্টিভ। যদি কেতিয়াবা আমি যদি বাহিৰত লগ পালোঁ হয়, নিশ্চয় আপোনালোকে এটা নহ'লে এটা ফটো দেখিলে হয়, বা এটা নহ'লে এটা ফটো দেখিলে, কিন্তু আপোনালোকে যিমান খুচুৰক কেতিয়াও আপোনালোকে সেই ফটো এটা নাপায়, কাৰণ কিয় মই তেওঁক কেতিয়াও জিমৰ বাহিৰত লগ কৰা নাই, কোনো ধৰণৰ জিমৰ বাহিৰত আজিলৈকে কোনো ধৰণৰ কানেকশ্যন নাই। আপোনালোকে কেতিয়াও, আপোনালোকে হাজাৰ ট্ৰাই কৰক, নোৱাৰে ওলাব, কাৰণ মই কৰাই নাই। তো মানে এনেই নামটো, মোৰ নামটো সাঙুৰ খাইছে, তো যাৰ কাৰণে অলপমান বেয়াও লাগিছে বস্তুটো। কি ক'ব বিচাৰিব এতিয়া, এনেদৰে আপোনাৰ নামো সাঙুৰ গাইছে, যিহেতু আপুনি তেওঁক শৰীৰ চৰ্চা শিকাইছিল বা তেওঁক যি শৰীৰ চৰ্চা কামত তেওঁ আপুনি সহায় কৰি দিছিল, এতিয়া যদি বৰ্তমান সময়তে তেওঁ ইমান চৰ্চা যিহেতু আছে, কেনেকৈ ভাবে আপুনি তেওঁক এতিয়া কি বুলি ভাবে, বা পূৰ্বতে কেনেদৰে ভাবিছিল, বৰ্তমান সময়ত কেনেদৰে ভাবে? এতিয়া ভাবিছোঁ কাছ মই ট্ৰেইনিং নকৰা হ'লে, কাৰণ কিয় যদি, আৰু মই চাওক মানুহ এটা যেতিয়া শিকিব আহে, আপুনি তেওঁৰ বেকগ্ৰাউণ্ড আপুনি চেক নকৰে ন, যে চেক কৰিতো কোনো নিশিকায়। আপুনি স্কুল, এতিয়া জিম এখনৰ মই স্কুলৰ লগত কম্পেয়াৰ কৰিছোঁ, চাওক স্কুলত আপোনাৰ যেতিয়া ষ্টুডেণ্টে এডমিশ্যন ল'ব আহে, ষ্টুডেণ্টৰ বেকগ্ৰাউণ্ডটো আপুনি চাব নেকি, যে তেওঁ কোনটো ঘৰৰ ফেমিলি বিলং কৰে, কি কৰে, পইচা দিছে, ফিজ পে' কৰিছে, বা পঢ়াত ভাল কিবা ভাল তেনেকৈ এডমিশ্যন পাইছে। তো জিমটো হ'ল এনেকুৱা এটা বস্তু য'ত আপোনাৰ, মই বেকগ্ৰাউণ্ড, কোনো মানুহে, কোনো জিমৰ অনাৰে বেকগ্ৰাউণ্ড চেক নকৰে, যে তেওঁ ভাল ঘৰৰ নে বেয়া ঘৰৰ, তেওঁ ফিজ পে' কৰিব বিচাৰিছে, আমাৰ ভাই ফিজ লৈ মতলব, পইচা আমাক ক্লিয়াৰ দিছে, মান্থলি ফিজ পে'মেণ্ট কৰিছে, পিতৃ পইচা ক্লিয়াৰ কৰিছে, তো ফিজ পে' কৰিছে, আমাৰ বিজনেছ ৰান হৈছে, তাৰ বিনিময়ত ট্ৰেইনিং কৰাইছোঁ, বাছ ফ্ৰী অফ কষ্ট আমাক পইচা দিয়া নাই তেওঁলোকে, সেইটোৱে। আৰু মোৰ বেয়া কিয় লাগিছে, বিকজ যিহেতু মোৰ আজি মই ফিটনেছ ইণ্ডাষ্ট্ৰী 2014 পৰা মই আছোঁ,
আজিলৈকে মোৰ কেনেকুৱা নাম কাৰো লগত মোৰ সাঙৰ খোৱা নাছিলে বা নাম এড হোৱা নাছিলে, বাট সাধাৰণ মই জাষ্ট আজি সাত আত্মা তেওঁক ট্ৰেইনিং কৰাৰ বাবে তেওঁৰ এই হেৰিটোৰ কাৰণে মোৰ নামটো মানে বহুত বেয়াকৈ আহি গ'ল, যিটো মানে অলপমান বেয়া লাগিছে। আৰু কিছুমান মিছা মিছা কথাও এড হৈ গ'ল, যেনেকৈ মই 50,000 চাৰ্জ কৰোঁ, তো তাৰে কাৰণে নৰ্মেল ক্লাইণ্টবিলাকে অলপমান ভাবিব পাৰিব যে তাণ্ডাই ইমান চাৰ্জ কৰে, তো আমি তাণ্ডাৰ তাতে এফৰ্ড কৰিব নোৱাৰোঁ, বাট মই ইমান চাৰ্জ নকৰোঁ যে মোৰ বিজনেছত হেম্পাৰ পৰি যায় ন এইটো বস্তু। চ' সেইটো বস্তুৱে মই আপোনালোকৰ থ্ৰুৰে মই জনসাধাৰণক ক'ব বিচাৰিছোঁ যে এইটো কমপ্লিটলি ৰং হয়। তো আপোনালোকে এবাৰ নিজে আহি চালে গম পাব যে মোৰ ফি ষ্ট্ৰাকচাৰ বা মোৰ নৰ্মেল যিবোৰ ষ্টিল মোৰ ক্লাইণ্ট চলি আছে সেই ক্লাইণ্টে এতিয়াও জানে যে মোৰ ফি ষ্ট্ৰাকচাৰ কেনেকুৱা। আৰু এটা কথা আপোনাক সুধিব বিচাৰিম, যিহেতু তেওঁ যথেষ্ট দামী দামী কাপোৰ পিন্ধে, যথেষ্ট দামী দামী তেওঁ জোতাৰ পৰা আৰম্ভ কৰি সকলোবিলাক পিন্ধা সামগ্ৰী তেওঁ যথেষ্ট দামী দামী, আৰু ইতিমধ্যে তেওঁক এই হীৰা আঙুঠিও দিছে ভায়েক পাতি লোৱা ভায়েক বিশাল ফুকনে। সেই সম্পৰ্কে কেতিয়াবা আলোচনা হৈছিল নেকি যে দামী কিবা পিন্ধি আহিছে আপোনালোকে যিহেতু কথা পাতে তেতিয়া তেনেকুৱা ধৰণৰ? কি হয়, জিমতটোতো জিমৱেৰতে আহে, তো জিমত ধৰক সেইবোৰ ধৰক জুৱেলাৰী অৰ্ণামেণ্ট আজিলৈকে ফ্লন কৰা দেখা নাই, কাৰণ আপোনালোকে জানে জিমত সেইবিলাক পিন্ধি কিনে এক্সাৰচাইজ কৰিবও নোৱাৰে। তো মই সেইবোৰ জুৱেলাৰী অৰ্ণামেণ্ট পিন্ধি তেওঁক অহা মই জিমত দেখা নাই। তেওঁ জিমৱেৰ নৰ্মেল জিমৱেৰত আহে, এক্সাৰচাইজ কৰে, জিম বেগ লৈ আহে, এক্সাৰচাইজ কৰে, গুচি যায়। চিম্পল ফটোত যিটো ছ'চিয়েল মিডিয়াত যেনেকুৱা আছে, ধৰক যেতিয়া তেওঁ বিয়া পাতিছিলে ধৰক মইতো নাজানোৱে কোন, কিন্তু তেতিয়া যেতিয়া বিয়া পাতিছিলে আমি চবেই জানো অ' ৱাও এনেকৈ বিয়া পাতিছে ছোৱালীজনী। তো সেইবোৰ বস্তু আমি ফটোৰ ছ'চিয়েল মিডিয়াৰ থ্ৰুৰে গম পোৱা, বেলেগ এনে পাৰ্চনেলি মইতো একো গম পোৱা নাই। তেতিয়া ভাবিছিলে ইমান মানুহে ইমান পইচা ইনকাম মানে কেনেকৈ কৰিব পাৰে, মানে সেনেকুৱা এটাতো কুৱেশ্যন আহেই চবৰ মাইণ্ডত। আৰু তেতিয়ালৈকে আমি ধৰক এতিয়া আপোনালোকৰ নিউজৰ থ্ৰুৰে আমি গম পাইছোঁ তেওঁৰ বেকগ্ৰাউণ্ড কেনেকুৱা বা তেওঁৰ ফেমিলি বেকগ্ৰাউণ্ড কেনেকুৱা। তেতিয়ালৈকে ভাবি আছিলোঁ যে তেওঁৰ ফেমিলি বেকগ্ৰাউণ্ড খুবেই ভাল চাগে, কাৰণ কিয় আমিতো নাজানো তেতিয়ালৈকেতো কোনো মিডিয়াই ধৰক তেওঁক কভাৰ কৰা নাছিলে বা তেওঁৰ ফেমিলি বেকগ্ৰাউণ্ড কেনেকুৱা কি কেনেকুৱা কভাৰ কৰা নাছিলে। এতিয়াহে আপোনালোকে চবেই কভাৰ কৰি আছে, তো এতিয়া আমি গম পাইছোঁ যে আচ্ছা তেওঁৰ ফেমিলি বেকগ্ৰাউণ্ডটো তেনেকুৱা নাছিলে। চ' লাইক তেওঁলোকৰ এইটো আমিতো ভাবি আছিলোঁ যে প্ৰথমতে যে তেওঁৰ মেবি চাগে ফেমিলি বেকগ্ৰাউণ্ড খুবেই ষ্ট্ৰং সেইটোৱে। আপুনি যিহেতু কৈছে যে আদিতম শইকীয়াই আপোনাৰ লগত কণ্টেক্ট কৰাই দিছিল তেওঁক, কোনখন চিনেমাৰ কাৰণে তেওঁ এনেদৰে আহিছিল বা কিবা আপোনাৰ লগত কথা বতৰা হৈছিল নেকি যদি তেওঁ ৱেইট কমাবৰ কাৰণে আহিছিল? ব্লেক আমব্ৰেলা, সেই বিষয়ে কথা বতৰা হৈছিল নেকি যে কেনেদৰে তেওঁ কি কৰিব সন্দৰ্ভত আপোনাৰ সৈতে? নাই, মোৰ মুভি ৰিলেটেড একো কথা হোৱা নাই, মোক খালি টাৰ্গেট দিছিলে যে মোৰ 10 কেজি এটা কমাই, তেওঁৰ 55 ৱেট আছিলে, মোক 55ৰ পৰা 45 কৰাৰ কাৰণে মোক এটা মানে কৰিছিলে যে তাইক 45 বনাই দিয়া, বাছ সেইটো কৈছিলে। চ' মই সেইটোৰ ওপৰতে কাম কৰিছিলোঁ, তেওঁক ৰিজাল্টো দিছিলোঁ, তাৰ 8 কেজি অলমষ্ট হৈ গৈছিলে, 48 হৈ গৈছিলে তেওঁৰ ৱেইট। তো তাৰ বাদে মই বেলেগ একো মোৰ ধৰক সেই মুভিটোৰ ৰিলেটেড মই একো নাজানো, যি ছ'চিয়েল মিডিয়াত যি পষ্ট হয় সেই হিচাপে সেয়াই জানো, আৰু বেলেগ একো নাজানো। কিমান মাহলৈকে তেওঁক শিকোৱাৰ আপুনি দায়িত্ব লৈছিল আৰু কিমান দিনলৈকে তেওঁ আহিলে, কেতিয়া লাষ্ট কেতিয়া তেওঁ আপোনাৰ ইয়ালৈ আহিছিল? লাষ্ট আপোনাৰ 15 আগষ্টৰ আগত, কাৰণ অলমষ্ট 2 উইকছ, মোৰ দেন 2 উইকছ হৈ গ'ল তেওঁ নহা, আৰু একজেক্টলি মই চাগে মোবাইলত চালে মই গম পাম ডেটটো। আৰু ছেকেণ্ডলি হ'ল কিমান দিনৰ শিক্ষাৰ প্ৰশিক্ষণ বুলি নহয়, তেওঁ মোৰ লগত কৰি এক্সাৰচাইজ কৰি ভাল পাইছিলে, তেওঁ কৈছিলে যে মোৰ মুভিখন খতম হোৱাৰ পিছতো মেবি তোমাৰ লগত মই কণ্টিনিউ কৰিব পাৰোঁ এক্সাৰচাইজ, সেইটো কৈছিলে। তো মুভিৰ টাৰ্গেটটো ফুলফিল হোৱাৰ পিছতো তেওঁ কৈছিলে মোৰ তোমাৰ লগত কৰি ভাল লাগিছে এক্সাৰচাইজ, মই ৰিজাল্টটো পাইছোঁ, তো মেবি তোমাৰ লগত মই কণ্টিনিউ কৰিব পাৰোঁ, কিন্তু এটা লিমিটেড পিৰিয়ড লৈ অহা নাছিলে তেওঁ যে মোক ইমানখিনি খালি খালি কৈছিলে যে মোৰ মুভিখনৰ মাজতো তাইৰ শ্বুটিং চলি আছিলে ন, তো মুভিখনৰ মোৰ ইমান দিনত মোৰ শ্বুটিং আছে, ইমান দিনত মোৰ গান আছে, চ' মোক গানৰ মাজত মোক এইখিনি ৱেইট কৰি দিব লাগে। চ' সেই টাৰ্গেটটো মোৰ আছিল যে অঁ আচ্ছা তোমাক মই এইখিনি ৱেইট কমাই দিব লাগে, তো সেইখিনি টাৰ্গেট আছিলে। এতিয়া যদি পুনৰ সুমি বৰা আকৌ আপোনাৰ ইয়ালৈ আহিব বিচাৰে, আপোনাৰ ইয়াত যে প্ৰশিক্ষণ ল'ব বিচাৰে, তেতিয়া কেনেদৰে আদৰি ল'ব সুমি বৰাক বা আহিবলৈ মানা কৰিব, কি ক'ব বিচাৰিব তেওঁক? চাওক বিজনেছ হয় মোৰ, তো আহিবলৈ মানা কৰা আগতে মই চাব লাগিব তেওঁৰ এই নিউজটোৱে মোৰ বিজনেছত কিমানখিনি হেম্পাৰ কৰিছে। যদি তেওঁৰ নিউজটোৰ কাৰণে মোৰ বিজনেছত এফেক্ট কৰিছে, তো মই ডেফিনেটলি মই তেওঁক মোৰ তাতে মই জাগা দিব নোৱাৰোঁ, কাৰণ কিয় নোৱাৰোঁ, কাৰণ কিয় তেওঁৰ কাৰণে মোৰ বিজনেছ হেম্পাৰ, আৰু মোৰ মই এজন বিজনেছ ৱমেন হয়, মোৰ জিমৰ বাদে মোৰ বেলেগ ইনকাম চ'ৰ্চ নাই, তো মই জিমৰ থ্ৰুৰে চলিব লাগিব, আৰু তেওঁৰ কাৰণে যদি মোৰ বিজনেছ লছ হয় চ' ডেফিনেটলি মই তেওঁক আৰু আঁকোৱালি ল'ব নোৱাৰিম। কি ক'ব বিচাৰিব শেষত আপুনি, যিহেতু তেওঁক আহিব আঁকোৱালি ল'ব নোৱাৰিব আৰু তেওঁ এনেদৰে বৰ্তমান সময়তো চৰ্চাত আছে আৰু যদি এনেদৰেই থাকে তেওঁ যিহেতু দাগ লাগিছে, তেওঁক কি ক'ব বিচাৰিব এনেদৰে? তেওঁৰ যিটো দাগ লাগিছে মই এটাই কওঁ যে তেওঁ ওলাই আহক, যাতে য'তেই আছে কিয় ওলাই আহক, ওলাই আহি এটলিষ্ট মানে তেওঁক ক্লিয়াৰ কৰি দিয়ক যে যোন কিছুমান মানুহ এনে এনে খাৰ কৰিছে তাৰ লিষ্টত ময়ো আছোঁ, বাকীবিলাকৰ কথা মই নাজানো, বাট মানে মই সাঙুৰ খাইছোঁ, হয় মই জিম ট্ৰেইনাৰ, কিন্তু এতিয়া চাওক তেওঁৰ পইচা আছে, তেওঁ যদি এটা দোকানত বজাৰ কৰিব যায়, মোৰ এতিয়া জিমখন হ'ল মোৰ দোকান, তো তেওঁ নিজৰ শৰীৰ চৰ্চা কৰিব আহিছিলে, তো এতিয়া সেই ফ্ৰীতে মোৰ এনে এনে এড হৈ গ'লোঁ, চ' মই বিচাৰোঁ যে তেওঁ যাতে ওলাই আহি সেই বস্তুবোৰ ক্লিয়াৰ কৰি দিয়ক,
যাতে মানে মোৰ ফিউচাৰত মোৰ কেৰিয়াৰত যাতে হেম্পাৰ নপৰে, নহ'লে কি ঠিক মানুহেও মোক সেইটো বস্তুৱে ভাবিব পাৰে। কাৰণ কিয় এটা কথা আপোনালোকে জানে, কেতিয়াবা চোৰৰ লগত থাকিলে আন মানুহকো চোৰ বুলিয়ে ভবা যায়, কিন্তু মোৰ তেনেকুৱা তেওঁৰ লগত কোনো ধৰণৰ পাৰ্চনেল ৰিলেশ্যন নাছিল, মই জিমতহে আছিলোঁ খালি। ক্লেৰিফিকেশ্যন কেনেদৰে দিব বিচাৰিব যিটো আপোনাৰ লগত কোনো সম্পৰ্ক নাই তেওঁৰ জিমৰ বাহিৰে? অঁ, সেইটো আপোনালোকে ছ'চিয়েল মিডিয়া, মোৰ বেংক ট্ৰানজেকশ্যন, মোৰ মোবাইলৰ ফোন, আপোনালোকে মোৰ মোবাইলৰ ফোন কল ৰেকৰ্ড কৰক, মোৰ মেছেজ হিষ্ট্ৰী চাওক, মোৰ হোৱাটছআপ হিষ্ট্ৰী চাওক, যদি মোৰ তেওঁৰ লগত কিবা লিংক আপ থাকিলে হয় ডেফিনেটলি মোৰ ক'ৰবাততো ক'ৰবাত পাব ন, তো মোৰ হোৱাটছআপ হিষ্ট্ৰী চাওক, মোৰ মেছেজ হিষ্ট্ৰী চাওক, মোৰ ছ'চিয়েল মিডিয়া হিষ্ট্ৰী চাওক, মোৰ কল হিষ্ট্ৰী চাওক, মোৰ বেংক একাউণ্টৰ হিষ্ট্ৰী চাওক, গোটেই চাওক, গোটেই উলিয়াই কেনে আপোনালোকে চাই লওক এবাৰ, তেতিয়া আপোনালোকে নিজে গম পাই যাব যে মানে মোৰ তেওঁৰ লগত কেনেকুৱা ধৰণৰ কানেকশ্যন আছিলে। ধন্যবাদ জ্ঞাপন কৰিছোঁ। এয়া আছিল তন্দ্ৰামণি কুমাৰী, আৰু তেওঁ যিহেতু জিম ট্ৰেইনাৰ আছিল সুমি বৰাৰ, ইতিমধ্যে তেওঁ সকলোখিনি কথা বিৱৰি কৈছে নিউজ 18 অসম নৰ্থ ইষ্টৰ আগত, সকলো কথা তেওঁ ইতিমধ্যে কৈছে যিহেতু কেনেধৰণৰ সম্পৰ্ক আছিল জিমৰ পৰা আৰম্ভ কৰি তেওঁ ব্যক্তিগত জীৱনত কেনেধৰণৰ সম্পৰ্ক আছিল, বা কেতিয়াও তেওঁৰ লগত যে ট্ৰেডিং সম্পৰ্কে কথা পতা নাছিল, কোনো লোকৰ সৈতে যে ইয়াত ট্ৰেডিঙৰ বিষয়ে কথা পতা নাছিল, সম্পূৰ্ণ কথা ইতিমধ্যে বিৱৰণ দিছে তন্দ্ৰামণি কুমাৰীয়ে। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। News18 app download কৰিবলৈ স্কেন কৰক এই QR code। Google Play Store তো পাব এই News18 app।